হ্যালো এভরিবডি, ওয়েলকাম ব্যাক টু মাই চ্যানেল। বহুত দিনের পিছত একটা ব্লগ লৈ আপনাদের সন্মুখত আহিলো, আর মোৰ বহুত বিশেষ কারণের বাবে মই আপনাদের ব্লগ দিব পৰা নাছিলো। সো এতিয়াৰ পৰা কন্টিনিউ করম আর এতিয়া রিফ্লেকশনত কিয় আহিছো বলক দেখুৱাম। ইয়ালৈ আহিলো, হেয়ার ওয়াশ হল, হৈ পেলাই ক্রিম লগালো। এটা ক্রিম এপ্লাই করে চুলিত, সেইটো লগাই পেলাই মই এতিয়া চাহ খাই আছো। আৰু তাৰপিছত কিয় আহিছিলো জানেনে, মোৰ চুলিখিনি স্ট্রেইট কৰিবলৈ। সো বলক কেনেকৈ কৰোঁ দেখুৱাই গৈ থাকিম। আৰু সাঞ্জৰ বহুত গৰম লাগিছিল, একচুয়েলি গৰম দিন আছিলে, সেইবাবে সাঞ্জক লৈ অলপমান ওলাই আহিলো। বাই দি ওয়ে, ক্রিম যে এপ্লাই কৰিছিলো সেইখিনি হেয়ার ওয়াশ হৈ গ'ল, তাৰপিছতে সাঞ্জক লৈ মই ওলাই আহিছিলো। গরমত সবরে অবস্থা নাই। আছিল সাঞ্জক আকৌ মাহীয়েকে, পপি মাহীয়েকে লৈ আকৌ বাহিৰৰ পৰা অকণমান ফুৰাই আনিলে। আৰু তাইৰ অৱস্থা চাওকচোন। আৰু চুলিখিনি ষ্ট্ৰেইটনিং কৰাৰ পিছত এতিয়া এটা ক্ৰীম এপ্লাই কৰিছিলে, নিউট্ৰিলাইজাৰ বুলি কয়। আৰু এতিয়া ফাইনেল লাষ্ট চুলিখিনি ধোৱা হ'ব। আৰু সাঞ্জৰ যে ইমানেই কষ্ট পাইছে, মোৰ বৰ দুখ লাগিছে তাইৰ কাৰণে জানেনে। জানৰ কাৰণে বেয়া লাগিছে, ইমান কান্দিছে, ইমান কষ্ট পাইছে তাই। ট্ৰাই কৰি আছে আৰু ফাইনেল লুকটো দেখাম আৰু তাৰপিছত। সব গ'ল, সবৰে স্মুথনিং কৰা হৈ গ'ল। টাইমত মোৰ হ'ল, সাঞ্জক মই পঠিয়াই দিলোঁ আৰু ইয়াৰ ভাইটি আহিছে মোক লৈ যাবলৈ। বহুত দেৰি হৈছে, একদম বহুত ৰাতি 11:30 বাজি গ'লগৈ। আৰু এয়া আহি পেলাই দেখা পাইছোঁ, আমাই মোৰ এটা পাৰ্চেল এটা আহিছিলে, মই এটা কাপোৰ অৰ্ডাৰ দিছিলোঁ, সেইটো আহিছিল। আৰু সেইটো মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ, চাওকচোন কেনেকুৱা লাগিছে। সাঞ্জে খুলিছে, তাই বহুত হেঁপাহ এইবোৰ খোলাৰ কাৰণে। থেংকছ ফৰ ৱাচিং মাই ভিডিঅ'। আজি যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ নতুন এটা ভিডিঅ' লৈ আহিম, বাই।